মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ দিব লৈছো নগা দুৰ্বিত্তৰ এবাৰ টার্গেট হৈছে বিধায়ক ৰূপজ্যোতি কৰবি বিধায়ক ৰূপজ্যোতি কৰবিৰ উদ্দেশ্যে নগা দুৰ্বিত্তৰ 10ৰ পৰা 15 যায় গুলি চালনা কৰে আৰু এই কাৰ্যত কথমপি ৰক্ষা পৰে মৰিয়নৰ বিধায়ক ৰূপজ্যোতি কৰবি এই মুহূৰ্তত আমি খবৰটো জনাইছো কিন্তু এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত দি আছো নগা দুৰ্বিত্তৰ গুলিবৰ্ষণৰ সম্মুখীন হৈছে বিধায়ক ৰূপজ্যোতি কৰবি আৰু কথাবপে প্ৰাণ ৰক্ষা পৰিছে বিধায়ক ৰূপজ্যোতি কৰ্মীৰ নগা দুৰ্বিত্তয় বিধায়ক ৰূপজ্যোতি কৰ্মীৰ উদ্দেশ্যে 10ৰ পৰা 15 যায় গুলি চালনা কৰে এই খবৰটো আমি জনাইছো এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ 10ৰ পৰা 15 যায় গুলি চালনা কৰে নগা দুৰ্বিত্তয় বিধায়ক ৰূপজ্যোতি কৰ্মীৰ উদ্দেশ্যে আৰু মৰিয়নৰ দিছয় ভেলিত সংঘটিত হৈছে এই অঘটন নগাই দখল করা ভূমি সাবলে গৈছিল মরিয়নের বিধায়ক রূপজ্যোতি কৰবি আৰু ইয়াৰ পিছতে এই ঘটনা সংঘটিত হৈছে আৰু এই মুহূৰ্তত আমি জনাইছো কিয়নো বিধায়ক রূপজ্যোতি কৰবি টার্গেট হৈ পৰিছে নগা দুৰ্বিত্তৰ কিয়নো কিছু সময় পূৰ্বে নগা দুৰ্বিত্তৰ গুলি চালনা কৰে বিধায়ক রূপজ্যোতি কৰ্মীলৈ 10ৰ পৰা 15 যায় গুলি চালনা কৰে বিধায়ক রূপজ্যোতি কৰ্মীলৈ উদ্দেশ্যে আৰু এই কাৰ্যত কথম অপৰক্ষা পৰে বিধায়ক রূপজ্যোতি কৰ্মী আৰু এই খবৰটো আমি জনাইছো যিহেতুকে দেখিবলৈ পোৱা গৈছে আমি কালিৰ প্ৰতিবেদনতো উল্লেখ কৰিছিলোঁ নগাৰ আগ্ৰাসন বৃদ্ধি পাইছে অসমৰ ভূমিত আৰু দিছয় ভেলিত নগাৰ আগ্ৰাসন বৃদ্ধি পাইছে এখনৰ পিছত ইখনকৈ গাঁও নিৰ্মাণ কৰিছে অসমৰ সংৰক্ষিত বনাঞ্চলৰ ভূমি উচ্ছেদ কৰি বনাঞ্চল উচ্ছেদ কৰি এখনৰ পিছত আনখনকৈ গাঁও দখল কৰিছে নগাই আৰু নগাৰ এই কাৰ্যক চাবলৈ গৈছিল আজিৰ দিনটোত কিছু সময়ৰ পূৰ্বে বিধায়ক ৰূপজ্যোতি কৰ্মী দিছয় ভেলিলৈ গৈছিল বিধায়ক রূপজ্যোতি কর্মী আর ইয়ার পিছতেই বিধায়কগুলো উদ্দেশ্যে প্রায় 10ৰ পৰা 15 যায় গুলি চালনা করে নগা দুর্বৃত্তয় আর এই খবরটা আমি জানাইছো কথম অপরক্ষা পড়ছে মরিয়নের বিধায়ক রূপজ্যোতি কর্মী কেনো রূপজ্যোতি কর্মীর উদ্দেশ্যে নগা দুর্বৃত্তয় 10ৰ পৰা 15 যায় গুলি চালনা করে এই মুহূর্তের এই গুরুত্বপূর্ণ খবরটা আমি জানাইছো যেটাকে দেখিবলৈ পোৱা গৈছে নগাৰ আগ্ৰাসন বৃদ্ধি পাইছে অসমৰ ভূমিত ইখনৰ পিছত সিখনকৈ গাঁও নিৰ্মাণ কৰি আহিছে নগাই বনাঞ্চল উচ্ছেদ কৰি বনাঞ্চল উচ্ছেদ কৰি এখনৰ পিছত ইখনকৈ গাঁও নিৰ্মাণ কৰি আহিছে নগাই আৰু ইয়াৰ মাজতে নগাৰ এই কাৰ্য খবৰ ল'বলৈ কৈছিল এই সন্দৰ্ভত সবিশেষ খবৰ ল'বলৈ কৈছিল আজি দিনটোত বিধায়ক ৰূপজ্যোতি কৰ্মী উপস্থিত হৈছিল দিছয় ভেলিত আৰু বিধায়কগৰাকী দিছয় ভেলিত উপস্থিত হোৱাৰ পিছতেই নগা দুৰ্বৃত্তই বিধায়কগৰাকীলৈ উদ্দেশ্যি এনেধৰণে 10ৰ পৰা 15 যায় গুলি চালনা কৰে আৰু নগা দুৰ্বৃত্তৰ এনে অতৰ্কিত আক্ৰমণত কথম অপৰক্ষা পৰিছে বিধায়ক ৰূপজ্যোতি কৰ্মী আৰু এই মুহূৰ্তত আমি জনাইছো বহুকেইগৰাকী সাংবাদিক উপস্থিত আছিলে এই উক্ত স্থানত যিহেতুকে অতৰ্কিত আক্ৰমণ কৰে নগা দুৰ্বৃত্তই আৰু এই খবৰটো আমি জনাইছো যিহেতুকে কালিৰ প্ৰতিবেদনতো আমি উল্লেখ কৰিছিলোঁ যে প্ৰতিদিনে নগাৰ আগ্ৰাসন বৃদ্ধি পাইছে অসমৰ ভূমিত আৰু ইয়াৰ পিছতেই দিছয় ভেলিত আজিৰ দিনটোত উপস্থিত হৈছিল বিধায়ক ৰূপজ্যোতি কৰ্মী যিহেতুকে 2017 চনতো নগাৰ যি আগ্ৰাসন বৃদ্ধি পাইছিল নগাৰ আগ্ৰাসনৰ বিৰুদ্ধে যি এক উচ্ছেদ অভিযান চলাইছিল অসম চৰকাৰে এই কাৰ্যত বিধায়ক ৰূপজ্যোতি কৰ্মী প্ৰত্যক্ষভাৱে জড়িত আছিল আৰু আজিৰ দিনটোতো শেহতীয়া পৰিস্থিতিৰ বুজ ল'বলৈ গৈছিল দিছয় ভেলিত উপস্থিত হৈছিল বিধায়কগৰাকী আৰু ইয়াৰ পিছতেই নগাৰ এনেধৰণৰ অতৰ্কিত আক্ৰমণৰ বলি হ'বলগীয়া হৈছে ৰূপজ্যোতি কৰ্মীসহ বহুকেইগৰাকী সাংবাদিক আৰু শেহতীয়া খবৰ আমি দেখুৱাইছোঁ কিয়নো বিধায়ক ৰূপজ্যোতি কৰ্মীলৈ নগা দুৰ্বৃত্তই 10ৰ পৰা 15 যায় গুলি চালনা কৰে আৰু নগা দুৰ্বৃত্তৰ এনে আক্ৰমণৰ ফলত কথম অপৰক্ষা পৰিছে মৰিয়নৰ বিধায়ক ৰূপজ্যোতি কৰ্মী এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আহি পৰিছে বিধায়ক ৰূপজ্যোতি কৰ্মীৰ আপুনি ইতিমধ্যে আবদ্ধ হৈ থকা দেখা গৈছিলে কেওফালে গুলি চলাইছে গুলি শব্দ শুনা কি ক'ব নগাৰ যিটো আগ্ৰাসন এইটো বহুতবাৰ বাতৰি পৰিৱেশন হৈছে মহসী অভাগৰ বিধানসভাৰ ভিতৰৰ বাহিৰে কৰি আহিছিলো শুনা নাছিল নগা যে আক্ৰোশ মনোভাৱে পৰিকল্পিতভাৱে তেওঁলোকে মাটি দখল কৰি আহিছে বন্দুক তেওঁলোকে গাঁওবাসী ৰাইজকো দি থৈছে ভিতৰ পাতি বাহিৰ পাতি সকলোৱে বন্দুক মজুত ৰাখিছে আজি সাধাৰণ গাঁৱৰ লোকে বন্দুক গুলি ফুটাই পেলাই আমাক গুলিয়াই পেলাই মাৰিবলৈ পেলাই আমাৰ ষড়যন্ত্ৰ লৈছিল প্ৰথম প্ৰাণৰক্ষা হল নেদেখাজনক ধন্যবাদ জনাইছো গাঁওবাসী ৰাইজ আৰু অসম পুলিচৰ মোৰ পি এছ অ' 2জন আৰু অসম পুলিচৰ 3জন কনষ্টেবল তেওঁলোকে খুব ভাল কাম কৰিলে
হাওকেৰে তেওঁলোকে গুলি ফুটাইছিল আৰু তেওঁলোকে বন্দুক টোৱাৰ কাৰণে অলপ নগাখন ৰল তথাপি কিন্তু আমাক গুলি এলে আমি দৌৰি পেলাই পলাব লগা হ'ল আমাৰ মাটিত আমি পলাব লগা হ'ল অসম চৰকাৰৰ সুযোগ লৈ আছে নগা লোকসকলে আপুনি কিহৰ কাৰণে গৈছিল আজি বিধানসভাৰ মই মজিয়াত থকা অৱস্থাত চাৰিদিনৰ পৰা বাতৰি শিৰোনাম দখল কৰি আছে যে অসমৰ মাটি আমাৰ মৰিয়না সমষ্টি সীমামূৰীয়া দৃশ্য সজীৱেদী সংৰক্ষণ বনাঞ্চলৰ নগা লোককে আমাৰ মাটি দখল কৰিছে মইতো যোৱাকালি বিধানসভাৰ পৰা বিভিন্ন সভা সমিতি আছিল তাৰপিছত যোৱাকালি ৰাতি আহি পালো আজি মই গাঁওবাসী ৰাইজ বন বিভাগ পুলিচৰ সহায় লৈ পেলাই আহিছিলো ইয়ালৈ চাবলৈ আৰু যদি মই নিজে নাচাওঁ বিধায়কজনে আহি আৰু নিজে স্বচকে যদি মই নাচাওঁ কি উচ্ছেদ হৈছে কি আমাৰ কিমান মাটি দখল কৰিছে আমাৰ কিমান গছ কাটিলে এই কথাবোৰ যদি নিজে বিধায়কজনে নাচাই পেলাই মই এনেই টিভিৰ আগত যদি কওঁ মুখ্যমন্ত্ৰীগৰাকীক যদি মই চিঠি লিখিব লগা হয় সেইটো সুনিশ্চিত নহ'ব সেইকাৰণে মই নিজে আহি পেলাই যেতিয়া প্ৰত্যক্ষ কৰিলো যে অসমৰ মাটি প্ৰায় 2-3 কিলোমিটাৰ মাটি অসমৰ মাটি নগাই দখল কৰি পেলালে অসমৰ মাটি অসমৰ মুখ্যমন্ত্ৰীক ৰক্ষা কৰিবলৈ আহ্বান জনাইছো প্ৰায় 15-20 হাজাৰ গুলি ফুটাইছে কথমপি কাৰো আমাৰ গাত গুলি নালাগিল আমি খুব দৌৰিব লগা হ'ল হয়তো প্ৰাণ ৰক্ষা হ'ল আমাৰ ৰকেট লঞ্চাৰ টোঁৱাইছিল ষ্টেণ্ড গানো টোঁৱাইছিল বুলি আমি জানো কিন্তু বহুত গুলি ফুটিছে বিভিন্ন ধৰণৰ গুলি কমটি শব্দৰ ডাঙৰ শব্দৰ গুলি ইতিমধ্যে কেমেৰাত আবদ্ধ হৈছে মুঠতে বাচিছো আৰু আমাৰ মাটি চাব গৈ আমি আৰু এই আছিল ৰূপজ্যোতি কৰ্মীৰ মন্তব্য আমি জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ কিয়নো বিধায়ক ৰূপজ্যোতি কৰ্মীৰ টাৰ্গেট হৈ পৰিছে নগা দুৰ্বৃত্তৰ কিয়নো কিছু সময়ৰ পূৰ্বে বিধায়ক ৰূপজ্যোতি কৰ্মীৰ উদ্দেশ্যে নগা দুৰ্বৃত্তই 10-15 যে গুলীচালনা কৰে আৰু নগা দুৰ্বৃত্তৰ এনে অতৰ্কিত আক্ৰমণত প্ৰথমভাৱে ৰক্ষা পৰিছে মৰিয়নীৰ বিধায়কগৰাকী আৰু এই মুহূৰ্তত এগৰাকী সাংবাদিকৰ মন্তব্য আমাৰ হাতত আহি পৰিছে কিয়নো উক্ত স্থানত বহুকেইগৰাকী সংবাদকৰ্মী উপস্থিত আছিল তেওঁলোক প্ৰত্যক্ষদৰ্শী আছিল এই অতৰ্কিত আক্ৰমণৰ আৰু এই সাংবাদিকগৰাকীয়ে সন্দৰ্ভত কি মন্তব্য কৰিছে চাওঁ আহক এতিয়া কি দেখিলে আমি গৈছিলো যে তালে ভেকচন কৰিবলৈ আপুনি আছিল গুলি যাই কৰিছে কি কব তেওঁলোকে গুলি আহিছে আমালৈ লক্ষ্য কৰি আমি কথমটি বাচি আহিছো তাৰ পৰা কিন্তু আমাৰ আজি ছিকিউৰিটি কম আছিলে মোৰ লগত 6 জন গৈছিলে আমি পেট্ৰলিং ডিউটিতে গৈছিলো আৰু বিধায়ক মহোদয় আমাৰ লগত ৰাস্তাতে পাই আমাৰ লগত তেওঁ যাওঁ বুলি ক'লে গতিকে তেওঁ লগতে গৈছিলে আৰু আমি যেতিয়া তাত পেট্ৰলিং ডিউটি কৰিছোঁ আমালৈ তেওঁলোকে লক্ষ্য কৰি বহুত যায় গুলি ফুটাইছে আমি কথমটি মোৰ লগত আৰু আমাৰ গাঁৱৰ ৰাইজ গৈছিলে কিন্তু সকলোৱে যেনে তেনে বাচি আহিছো আমি জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ কিয়নো কিছু সময় পূৰ্বে দিছৈভেলিত মৰিয়নীৰ দিছৈভেলিত এক অঘটন সংঘটিত হৈছে কিয়নো মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মীৰ উদ্দেশ্যে নগা দুৰ্বৃত্তই 10-15 যে গুলীচালনা কৰে আৰু নগা দুৰ্বৃত্তৰ এনে অতৰ্কিত আক্ৰমণত কথমপি ৰক্ষা পৰিছে মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মী যিটোকে আমি উল্লেখ কৰিছো প্ৰতিদিনে বৃদ্ধি পাইছে নগাৰ আগ্ৰাসন অসমৰ ভূমি বনাঞ্চল উচন কৰি বনাঞ্চল উচ্ছেদ কৰি নগা দুৰ্বৃত্তই ইখনৰ পিছত সিখনকৈ গাঁও নিৰ্মাণ কৰিছে অসমৰ ভূমিত 3খনকৈ বনাঞ্চল ধ্বংস কৰি নগাই এখনৰ পিছত ইখনকৈ গাঁও দখল কৰিছে এখনৰ পিছত সিখনকৈ গাঁও স্থাপন কৰিছে আৰু আজি সবিশেষ খবৰ ল'বলৈ মৰিয়নীৰ দিছৈভেলিত উপস্থিত হৈছিল মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মী আৰু ইয়াৰ পিছতে এই অঘটন সংঘটিত হয় আৰু তাৰ পৰা 15 যায় গুলীচালনা কৰে ৰূপজ্যোতি কৰ্মীৰ উদ্দেশ্যে আৰু এই সন্দৰ্ভত আমাক সবিশেষ জনাব তাত উপস্থিত থকা আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰে হয় আজি আমি যি যোৰহাট বন সংমণ্ডলৰ অন্তৰ্গত মৰিয়নী বনাঞ্চলিক কাৰ্যালয় নিউ সোণোৱাল খণ্ড বন বিভাগৰ কাৰ্যালয়ত অধীনস্থ যি দিছৈভেলী সংৰক্ষিত বনাঞ্চল আছিলে তালৈ আজি আমি কালি এটা বাতৰি পৰিৱেশন কৰিছিলো সেই বাতৰি পৰিৱেশন কৰাৰ পিছতে যে স্থানীয় সচেতন ব্যক্তি আৰু আমাৰ বিধায়ক ৰূপজ্যোতি কৰ্মী ডাঙৰীয়ে যে অঞ্চল যি নগাই আগ্ৰাসন কৰি আচলতে তেখেতলোকে তেখেতলোকে যি গাঁও তথা তামোল গছ বা বিভিন্ন ধৰণৰ গছ বা খেতি কৰিবলৈ আৰম্ভ কৰিছিলে তাত আমি যাবলৈ চেষ্টা কৰিছিলোঁ আজি তেতিয়া আচলতে আমালৈ উদ্দেশ্য কৰি কিছু নগা দুৰ্বৃত্তই আমালৈ প্ৰায় 30 MH গুলি আমালৈ ফায়াৰিং কৰিছিলে তাৰপিছত আমাৰ কৈছিলে যি অসম পুলিচৰ তেখেতলোকে ৰিটাৰ্ণ ফায়াৰ কৰিছিলে তাৰপিছতে হয়
যে ঘটনা সংঘটিত হয়েছে কিছু সময় পূর্বে নগাঁয় যে আক্রমণ করেছে বিধায়ক রূপজ্যোতি কর্মীর উদ্দেশ্যে, এই ঘটনার পিছত কোনো লোক হতাহতি হওয়ার খবর আপনি লাভ করেছে নাকি? হয় হয়, আজি হল আমার অতীত আর গাঁর বাহিনী গাঁর যান ব্যক্তি আমার গেছিল তখনলোকে আসলে আহত হয়েছে, আর আমার অতীত সাংবাদিক দুজনও আসলে তখনলোক আহত হয়েছে। হয়, ধন্যবাদ জানাইছো। এ আসলে সবিশেষ জানাইছো এই মুহূর্তের এই খবরটি, কেনো যেটুকু দেখবলে পাওয়া গেছে কিছু সময় পূর্বে নগা দুর্বৃত্তর বলি হয়েছে, নগা দুর্বৃত্তর আক্রমণের বলি হয়েছে মরিয়নের বিধায়ক রূপজ্যোতি কর্মী। আর শেহতীয়া খবর আমি জানাইছো এই মুহূর্তের, কেনো প্রতিদিনে বৃদ্ধি পাইছে নগা দুর্বৃত্তর আগ্রাসন অসমৰ ভূমিত, আর ইখনের পিছত সিখনকৈ গাঁও নির্মাণ করার খবর ইতিমধ্যে আহি পড়ছে। ইতিমধ্যে আমি এই সন্দর্ভত এক বিশেষ খবর আপনার জানাইছিল, আর ইয়ার পিছতে আজির দিনট বিধায়ক রূপজ্যোতি কর্মী উপস্থিত হয়েছিল উক্ত স্থানত, তখেতে সবিশেষ খবর লবর উপস্থিত হয়েছিল উক্ত স্থানত। কিন্তু দেখবলে পাওয়া গেছে নগা দুর্বৃত্ত এক প্রকার টার্গেট করে লওয়া পরিলক্ষিত হয়েছে বিধায়ক রূপজ্যোতি কর্মী, কেনো 20-30 যাই গুলি চালনা করার খবর ইতিমধ্যে আহি পড়ছে বিধায়ক রূপজ্যোতি কর্মীল উদ্দেশ্যে 20-30 যাই গুলি চালনা করে নগা দুর্বৃত্ত। আর ইতিমধ্যে হতাহতি হওয়ার খবর আহি পড়ছে, দুগৰাকী সাংবাদিক হতাহতি হয়েছে, লগতে স্থানীয় লোক হতাহতি হয়েছে নগার দুর্বৃত্তর এনে অতর্কিত আক্রমণের ফলত। কিন্তু সৌভাগ্যক্রমে কথমপি রক্ষা পড়ছে এই ঘটনার পিছতে বিধায়ক রূপজ্যোতি কর্মী। আর যেটাকে উল্লেখ করব লাগিব, নগা দুর্বৃত্তর যে আগ্রাসন, সেই আগ্রাসন প্রতিদিনে বৃদ্ধি পাইছে অসমৰ ভূমিত, আর এই সন্দর্ভত আমি ইতিমধ্যে বাতৰি আপোনালোকক আগবঢ়াইছো। আর এখন দুখন নহয়, অসমৰ তিনিখনকৈ সংরক্ষিত বনাঞ্চলৰ বনাঞ্চল উচ্ছেদ করে নগা দুর্বৃত্ত এখনের পিছন আনখনকৈ গাঁও নির্মাণ করে আহিছে। আর অভিযোগ উত্থাপন করা হয়েছে যে নগা সরকারে, নাগালেন্ড সরকারে, নাগালেন্ড প্রশাসনে প্রত্যক্ষভাবে সহযোগ করে আহিছে তেওঁলোকের এই কার্যত। আর দেখবলে পাওয়া গেছে যেটাকে 2020 সনত নগায় পকী দলং নির্মাণ করার লৈ পেলায় মরিয়নীত এক উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছিল, আর ইয়ার পিছতেই এই বর্ষ দেখবলে পাওয়া গেছে ইখনের পিছত সিখনকৈ গাঁও নির্মাণ করা হয়েছে অসমৰ তিনিখনকৈ সংরক্ষিত বনাঞ্চলত। আর ইয়ার পিছতে আজি উপস্থিত হয়েছিল বিধায়ক রূপজ্যোতি কর্মী মরিয়নের দিশয় ভেলিত, আর ইয়ার পিছতেই এনে ধরনের এক ঘটনা সংঘটিত হয়েছে। আর আমি পুনের এবার বিধায়ক রূপজ্যোতি কর্মীর সেই বিশেষ মন্তব্য আগবাইছো। আপনি ইতিমধ্যে আবদ্ধ হয়ে থাকা দেখা গেছিল, কেউফালে গুলি চলাইছে, গুলি শব্দ শুনা কি কব? যে আগ্রাসন এই বহুতবার বাতরি পরিবেশন হয়েছে, মহ শিবাগর বিধানসভার ভিতর বাইরে করে আইসিল, শুনা না নগা যে আক্রোশ মনোভাবে পরিকল্পিতভাবে মাটি দখল করে আছে, বন্দুক গাঁওবাসী রাইজকেও দি থাকে, ভিতর পাতি বাহির পাতি সকলে বন্দুক মজুত রাখিছে। আজি সাধারণ গাঁওর লোকে বন্দুক গুলি ফুটাই পেলায় আমাক গুলিয়াই পেলায় মারি পেলাবার ষড়যন্ত্র লৈছিল। প্রথম প্রাণরক্ষে হল নেদেখাজনক ধন্যবাদ জানাইছো গাঁওবাসী রাইজ, আর পুলিশের মূল পি এস ও দুজন, আর পুলিশের তিনজন কনস্টেবল খুব ভাল কাম করলে, হাওকে গুলি ফুটাইছিল, আর বন্দুক তোলার কারণে অল্প নগাখন রোল, তথাপি কিন্তু আমাক গুলিয়ালে আমি দৌড়ি পেলায় পলাব লগা হল, আমার মাটিত আমি পলাব লগা হল, সরকারের সুযোগ লৈ আছে নগা লোকসকলে। আপনি কি কারণে গেছিল বিধানসভার মজিয়া থাকা অবস্থা চারিদিনের পর বাতরি শিরোনাম দখল করে আছে যে মাটি আমার মৈনা সমষ্টি সীমামণিয়া দৃশ্য প্রযুক্তি সংরক্ষণ বনাঞ্চলের নগা লোককে আমার মাটি দখল করেছে। মইতো যাকালি বিধানসভার বিভিন্ন সভা সমিতি আছে, তারপর যাকালি রাতে আহি পালো, আজি মই গাঁওবাসী রাইজ বন বিভাগ পুলিশের সহায় লৈ পেলায় আহিছিল ইয়ালে চাবলে, আর যদি মই নিজে নাচাও বিধায়কজনে আহি আর নিজে স্বচক্ষে যদি মই নাচাও কি উচ্ছেদ হয়েছে, কি আমার আমার কি মাটি দখল করেছে, আমার কি গছ কাটিলে, এই কথাবো যদি নিজে বিধায়কজনে নাচায় পেলায় মই এনে টিভি আগত যদি কওঁ, মুখ্যমন্ত্রীগী যদি মই চিঠি লিখিব লগা হয় এইটো সুনিশ্চিত নহব। সেখানে মই নিজে আহি পেলে যেটা প্রত্যক্ষ করল যে মাটি প্রায় 2-3 কিলোমিটার মাটি মাটি নগায় দখল করে পেলালে, মাটি মুখ্যমন্ত্রীক রক্ষা করবলে আহ্বান জানাইছো। প্রায় 15-20 গুলি ফুটাইছে, কথমপি কারো আমার গাত গুলি নালাগিল, আমি খুব দৌড়ব লগা হল, হয়তো প্রাণ রক্ষা হল আমার। রকেট লঞ্চার টুয়াইছিল, ষ্টেণ্ড গানও টুয়াইছিল বুলি আমি জানো, কিন্তু বহুত গুলি ফুটিছে, বিভিন্ন ধরনের গুলি, কমতি শব্দর ডাগর শব্দর গুলি, ইতিমধ্যে ক্যামেরাত আবদ্ধ হয়েছে, মুঠতে বাঁচিছো আর আমার মাটি চাব গিয়ে আমি পলাই আহিব লগা হল। আপনি ইতিমধ্যে আমি জানাইছো এই মুহূর্তের সেই খবরটি, যেটাকে
দেখিবলে পোৱা গৈছে দশক জুৰি নগৰ আগ্ৰাসন বৃদ্ধি পাইছে অসমৰ ভূমিত আৰু যোৰহাট জিলাৰ মৰিয়নি সমষ্টিৰ অসম নাগালেণ্ড সীমান্তৰ যি তিৰু হিলছ দিছৈ হিলছ আৰু দিছৈ ভেলী সংৰক্ষিত বনাঞ্চল আছে এই সংৰক্ষিত বনাঞ্চলত নগাই দশক জুৰি তেওঁলোকৰ আগ্ৰাসন অব্যাহত ৰাখিছে আৰু শেহতীয়াকৈ যোৱাকালিৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ যোৱাকালিৰ ভাগত আমাৰ সাংবাদিক উপস্থিত হৈছিল আৰু শেহতীয়া যি খবৰ আমি আপোনালোকক জনাইছিলোঁ সেই শেহতীয়া খবৰ দেখিবলৈ পোৱা গৈছে নগাই কিদৰে গাঁও নিৰ্মাণ কৰা পৰিলক্ষিত হৈছে সংৰক্ষিত বনাঞ্চলৰ ভূমি বেদখল কৰি তেওঁলোকে এনেধৰণে এখনৰ পিছত এখনকৈ গাঁও নিৰ্মাণ কৰিছে আৰু এখন দুখন নহয় তিনিখনকৈ অসমৰ সংৰক্ষিত বনাঞ্চলৰ বনাঞ্চল উচ্ছেদ কৰি তেওঁলোকে এনেধৰণৰ গাঁও নিৰ্মাণ কৰাৰ খবৰ ইতিমধ্যে আহি পৰিছে কিছু দৃশ্যাংশ আমি দেখুৱাইছোঁ আৰু যোৱাকালিৰ ভাগত আমাৰ সতীৰ্থ সাংবাদিক তাত উপস্থিত হৈছিল শেহতীয়াৰ যি খবৰ সেই শেহতীয়া খবৰ আপোনালোকৰ বাবে আগবঢ়াইছিল আৰু দৃশ্যাংশ আমি দেখুৱাইছোঁ এনেদৰে নগাই প্ৰতিদিনে তেওঁলোকৰ আগ্ৰাসন অব্যাহত ৰাখিছে এখনৰ পিছত এখনকৈ গাঁও নিৰ্মাণ কৰিছে বনাঞ্চল ধ্বংস কৰি ইখনৰ পিছত সিখনকৈ গাঁও নিৰ্মাণ কৰিছে আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে দিছৈ ভেলীত নগাই যি আগ্ৰাসন বৃদ্ধি পাইছে নগাই যি এখনৰ পিছত এখনকৈ গাঁও নিৰ্মাণ কৰিছে সন্দৰ্ভত পৰিস্থিতিৰ বুজ ল'বলৈ উপস্থিত হৈছিল বিধায়ক ৰূপজ্যোতি কৰ্মী আৰু ইয়াৰ পিছতেই বিধায়ক ৰূপজ্যোতি কৰ্মীলৈ টাৰ্গেট কৰি প্ৰায় 20-30 গুলীচালনা কৰে নগা দুৰ্বৃত্তই আৰু ইয়াৰ পিছতেই বহুকেইগৰাকী লোক ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে এই ঘটনাৰ পিছত কিন্তু সৌভাগ্যক্ৰমে বিধায়ক ৰূপজ্যোতি কৰ্মী কথম অপৰক্ষা পৰিছে এই ঘটনাৰ পিছত আমি পুনৰ জনাইছোঁ এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ খবৰটো কিয়নো দেখিবলৈ পোৱা গৈছে দশক ধৰি নগাৰ দুৰ্বৃত্তৰ আগ্ৰাসন বৃদ্ধি পাইছে অসমত অসমৰ ভূমিত নগা দুৰ্বৃত্তই ইখনৰ পিছত সিখনকৈ গাঁও নিৰ্মাণ কৰি আহিছে আৰু এই সন্দৰ্ভত পৰিস্থিতি শেহতীয়া যি পৰিস্থিতি সেই শেহতীয়া পৰিস্থিতিৰ বুজ ল'বলৈ আজিৰ দিনটোত দিছৈ ভেলীত উপস্থিত হৈছিল মৰিয়নিৰ দিছৈ ভেলীত উপস্থিত হৈছিল বিধায়ক ৰূপজ্যোতি কৰ্মী আৰু ইয়াৰ পিছতেই বিধায়ক ৰূপজ্যোতি কৰ্মীৰ উদ্দেশ্যে প্ৰায় 20-30 গুলীচালনা কৰে নগা দুৰ্বৃত্তই অৱশ্যে এই ঘটনাৰ ফলত এই অতৰ্কিত আক্ৰমণৰ ফলত বিধায়ক ৰূপজ্যোতি কৰ্মী কথমপি ৰক্ষা পৰে